আমাৰ চেনেলক অধিক ভিডিঅ' পাবলৈ ছাবস্ক্রাইব বাটনটো ক্লিক কৰক, লগতে ঘণ্টা বাটনটো বজাই দিয়ক। ধন্যবাদ। হেল্ল' ইউটিউব, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, ইতিমধ্যে যি দিখৌ নৈৰ পাৰত হৰেণ বৰাৰ পৰিয়ালসহ গাড়ী সৈতে পানীত ডুব গৈছিল, সেই কাণ্ড সমগ্ৰ অসমতে চাঞ্চল্যকৰ সৃষ্টি কৰিছে। নৌসেনা, SDRF, NDRF আৰু একৈশ সেনাৰ 21টা পেৰা কামাণ্ডৰ উদ্ধাৰকাৰী দলে আজি চাৰিদিনৰ পৰা যি উদ্ধাৰকাৰ অভিযান চলাই আহিছে, সেই চলাৰ ফলতো তাৰ কোনো সংশোধন লাভ কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে আধুনিক যন্ত্ৰপাতি লৈ আজি উদ্ধাৰ অভিযানত নামিছিল বিশাখাপট্টনৰ পৰা 10 জনীয়া নৌসেনাৰ উদ্ধাৰকাৰী দল এটাই, য'ত আছিল 8 জন বিশেষজ্ঞ নৌসেনাৰ ডুবাৰু আৰু 2 জন নৌ সেনা বিশেষজ্ঞ। চনাৰ জৰিয়তে অতি শব্দৰ প্ৰয়োগেৰে দিশত পোৱাৰ পৰাই নৌসেনাৰ উদ্ধাৰকাৰী দলটোৱে বিজ্ঞানসন্মতভাৱে অভিযান চলাইছিল, যদিও কোনো সংসূত্ৰ লাভ কৰিবলৈ সক্ষম নহল। একে সময়তে এক আচৰিত ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে। দিশৰ নৈৰ পাৰত আজি আবেলি উপস্থিত হৈছিল নাছিমা বেগম নামৰ এগৰাকী মহিলা। তেখেত দাবী কৰা মতে কিছু সময় পূৰ্বে তেখেত এটা সপোন দেখিছিল। ৰেল বিভাগত কৰ্মৰত এই মহিলাগৰাকী জানিব দিয়ে যে কৰ্তব্যৰত অৱস্থাত তেখেতে কিছু উচিলমিলীয়াকৈ টিপনি গৈছিল, আৰু সেই টিপনি যোৱাৰ অৱস্থাতে তেখেতে দেখিছিল যে গাড়ীখন যিখন স্থানত দিখৌ নদ ডুবি গৈছিল তাৰ সমীপতে গাড়ীখন বৰ্তমান তেওঁ সপোনত দেখা পাইছে। এই সপোন দেখাৰ লগে লগে মহিলাগৰাকী দৌৰি আহে দিখৌ নদীৰ পাৰলৈ। ৰেল বিভাগত কৰ্মৰত এই মহিলাগৰাকী জানিব দিয়া মতে সপোনত তেওঁ গাড়ী ডুবাৰ দৃশ্য প্ৰত্যক্ষ কৰিছিল। ইতিমধ্যে তেখেতে উদ্ধাৰকাৰী দলটোক সকলো কথা কোৱাৰ পাছতো উদ্ধাৰকাৰী দলটোৱে গুৰুত্ব সহকাৰে লোৱা নাই, যদিও স্থানীয় একাংশ লোকে মহিলাগৰাকী সপোনত দেখাৰ দৰে গাড়ীখন দিখৌত পৰা স্থানতে অভিযান চলোৱাৰ পোষকতা কৰিছে। মহিলাগৰাকী কি কৈছিল চাই লওঁ আহক। খন্তেক মুহূৰ্তৰ কাৰণে অন ডিউটি অৱস্থাতে মই টোপনি গৈছিলোঁ। টোপনি যোৱা অৱস্থাত মই এই ঘটনাৰ ওপৰত এটা সপোন দেখিলোঁ। সেই সপোন দেখাৰ পিছত মই অন ডিউটি মই ডিউটি মানে মোৰ কৰ্ম মই কৰিব নোৱাৰিলোঁ। কৰিব নোৱাৰাত মই CL লৈ পিনে এই ঘটনাস্থলীত মই উপস্থিত হৈছোঁ, আৰু আপোনালোকৰ ৰাইজৰ ওচৰত মই এইটো অনুৰোধ কৰিছোঁ যে এবাৰ চেষ্টা মোক কৰিবলৈ দিয়া যায়। যিডোখৰ ঠাইত গাড়ীখন পৰিছে আৰু যিজন মানুহে কৈছিলে যে গাড়ীখন পৰা অৱস্থাত মই দেখিছোঁ সেই ঠাইডোখৰলৈ মই যাবলৈ বিচাৰিম, কাৰণ মোৰ ঘৰতো এনেকুৱা এটা ঘটনা পানীত মোৰ নিজৰ দাদা এজন আছিল, তেওঁ সোণাৰী কলেজৰ গ'ল্ড মেডেলিষ্ট আছিলে নাছিৰুদ্দিন আহমেদ, তেওঁ এনেকৈ পানীত গুচি গৈছিল। কিন্তু তেওঁ কোন জেগাত আছিলে বা কি সেই সময়ত যেতিয়া ময়ো তেনেকুৱা এটা সপোন দেখিছিলোঁ, কোনো বিশ্বাস কৰা নাছিল। ঠিক সেই চেম মতে যেতিয়া তেওঁলোকক তেওঁ ওলোৱা হ'ল, ঠিক মই কোৱা ধৰণে তেওঁক পাইছিল। গতিকে বন্ধুসকল, আপোনালোকে দেখিলে মহিলাগৰাকী দাবী কৰা অনুসৰি তেখেতে সপোনত গাড়ীখন যিটো স্থানত পৰিছিল তাৰ ওচৰতে থকা বুলি তেখেতে দেখিছে। আপোনালোকে কি ভাবে, বিজ্ঞানৰ এই যুগত সপোনত দেখা ঘটনা সঁচাকৈ ফলিয়াব পাৰেনে? আমাক তলত কমেণ্ট কৰি জনাওক। ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।